ধুনিয়া হল বহুত মানে হেৰি ইনফৰমেটিভ হৈছে টার্ন ওয়ান্সেস কিনিও ক্যাপচার করা হৈছে ধুনিয়াকে ভাল লাগিছে আহি জানো মেৰি বাথৰুম ঠিক আছে এয়া হ'ল অসমৰ বিখ্যাত এক্ট্ৰেছ লাজ কৰিছে পিছত কম ইয়াতে ভিতৰ আহা চেহাটো দেখুৱাই দিয়া একপাক আমাৰ ডিগবৈ হয় দেই প্ৰসন্ন গোস্বামী সৰ্বশিক্ষাত এখন হাত পুথি আছে এওঁ নামত আছে দেই এওঁ লিখিছে সকলোকে জনাই দিছোঁ অলপ বাহাদুৰি মাৰি দিছোঁ এইটো ভিতৰলৈ যাওঁ নিউজবোৰ আহিলে আমাৰ চলমান ভাই আহি গ'ল এইফালে ৰাস কৰিছে চলমান ভাই মোৰ ভাইটি এটা আছে দেই বসন গোস্বামী অৰূপ মান্না ছাৰ বিশিষ্ট চলচ্চিত্ৰ নিৰ্মাতা আহিছে ইয়ালৈ চোৱাৰ পাছত আমি আকৌ সুধিম কেনেকুৱা লাগিল চাই বুলি আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন আমাৰ সন্মানীয় পৰিচালক বৈষ্ণৱ নিৰ্মাতা সন্মানীয় অৰূপ মান্নাৰী তেখেতকো আমি তেখেতক মঞ্চলৈ আনিব লাগিব বুলি আমি আহ্বান জনাইছোঁ আৰু ইয়াৰ লগে লগে মঞ্চত উপৱিষ্ট হ'বলৈ আহ্বান জনাইছোঁ ডকুমেণ্টেৰী পৰিচালক সত্যপথ ভৰালী আৰু প্ৰডিউচাৰ চন্দ্ৰনাথ ঘোষ তেওঁলোককো মঞ্চত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ ভাষা বাসনা বহুতক মাতিছিল বহুতে অহা নাই যিসকল আহিছে তেখেতসকলে আকৌ এবাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কিয়নো এনেকুৱা বিভিন্ন ফাংচনত প্ৰগ্ৰামত আমি যাওঁ বিশেষকৈ এই উঠি অহা ল'ৰা ছোৱালীখিনিক উৎসাহ যোগাবলৈ আমাৰ সময় নাই বহুতো সময় নাই ডকুমেণ্টেৰী পৰিৱেশ অসমৰ ইতিহাসৰ পাতলুটিয়ালে পৰিলক্ষিত হয় অসম ৰাজ্যৰ বিভিন্ন সময়ত জনগোষ্ঠীয় সৰু বৰ বহু ৰাজ্যত বহুজন ৰজাৰ শাসন চলিছিল।
নিউ ক্যাপচার করা হয়েছে ধুনিয়াকে সো এটলিস্ট এজ এ লে হিউম্যান ফর মি সো বহুত ইনফরমেটিভ আসলে আজি আহিছিলো কটন বিশ্ববিদ্যালয়ৰ এলুমিনি হলত আমাৰ মৰিগাঁৱৰ ছোৱালী সন্মানা কোচৰ এখন ডকুমেণ্ট্ৰি আৰু ইয়াত সত্ৰগত প্ৰণালীয়ে ইয়াত পৰিচালনা কৰিছে ভাল লাগিল এটা তথ্যচিত্ৰ চালোঁ বহুত দিন মই সাধাৰণতে তথ্যচিত্ৰবিলাক চাব পৰা নাযায় কেতিয়াবা ইউটিউবত দুই এটা ওলায় কিন্তু এনেধৰণৰ তথ্যচিত্ৰ চাই ভাল লাগিছে আৰু তেওঁলোকৰ নতুন প্ৰচেষ্টা সাহ কৰিছে যে কেনে তথ্যচিত্ৰৰ কোনো ভৱিষ্যত নাইতো যে কোনোবা বিক্ৰী হ'ব ক'ৰবাত কিবা হ'ব কোনোবা পইচা দিব নিজৰ পইচাৰে তেওঁলোকে চেষ্টা কৰিছে ৰাইজৰ ওচৰত দাঙি ধৰিবলৈ জুন বিল যিটো মেলা জুন বিল বুলি যিটো মেলা হয় বাৰ্টাৰী চিষ্টেমত তাৰ ওপৰতে কৰিছে ভুল ভ্ৰান্তি প্ৰথম অৱস্থাত দুই এটা হয়তো ক'ৰবাত বেলেগ কথা আহিল কিন্তু আচলতে আমি এটা সুন্দৰ তথ্যচিত্ৰ দেখা পালোঁ আজি সেইটোৱে ভাল লাগিছে ইয়াত আহি পেলাই বেছ এটা পৰিৱেশটোও ভাল লাগিছে তেওঁলোকলৈ মই মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আগলৈ আৰু ভাল ভাল এনেকৈ ডকুমেণ্টেৰি বনাব আমি চাম আৰু তেওঁলোকৰ উন্নতি কামনা কৰোঁ ধন্যবাদ স্যারে ধন্যবাদ থাকিল আগন্তুক সময়ত স্যারে আমাক পরামর্শ দি থাকবে বলে ভাবিছো আর সত্যপথেও আগবাঢ়ি যাওক সদনেও আগবাঢ়ি যাওক আর স্যারেও আগবাঢ়ি যাওক নহয় জানো আগবাঢ়িলে স্যার ইতিমধ্যে তথাপিও আর অল্প আমি বিচার মানে আর দুখনমান মাতিবার লাগবে আর দুখনমান তো ধন্যবাদ ইয়াতে স্যারকে এড়িছো মামিয়ে কিবা কব নাকি আজির অনুষ্ঠানটা সঁচাকৈ ভাল লাগিল চন্দনা কোচৰ যিটো জুনবিল মেলাৰ ওপৰত তেওঁ যিখন তথ্যচিত্ৰ নিৰ্মাণ কৰিলে এই তথ্যচিত্ৰখনে যিখিনি দিব লাগিছিল সেইখিনি আমি বিচাৰি পাইছোঁ আমাৰ ইয়াত উপস্থিত আছিল অৰূপ মান্নাদেৱ তেখেতকো আমি আন্তৰিক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে এজন ইমান বৰেণ্য ব্যক্তি আহি এই অনুষ্ঠানটোত সাফল্যমণ্ডিত কৰিলে গোটেই অনুষ্ঠানটো খুবেই ভাল লাগিল আৰু তথ্যচিত্ৰখন ভাল হৈছে উন্নত মানদণ্ডৰ হৈছে আৰু নতুন প্ৰচেষ্টা প্ৰয়াস আৰু কৰি যাওক ভাল হৈ যাব ইয়াতকৈ নিশ্চয় আৰু আমি আশা কৰিম আজি চন্দ্ৰনা কোচৰ যিটো অভিনৱ চেষ্টাত বহুত ভাল লাগিলে তেওঁ বৰ আগ্ৰহী আৰু ভাল লাগিছে তেওঁ আগবাঢ়ি যাওক এই মোৰ শুভেচ্ছা কাটিল লাগিলে চাই এই মামু আছে মামুক ক'ব কেনেকুৱা লাগিলে এইটো কেনেকুৱা লাগে খোৱাটো খোৱাটো চাউলখিনি কালি নিচিনা লাগে ভাল লাগিছে বহুত ভাল লাগিছে নিজৰ ঠাইয়ে হেৰি এইটো ডকুমেণ্টেৰীটো এইটো কাৰণে বহুত ভাল লাগিছে নতুন হিচাপে ভাল হৈছে যথেষ্ট বহুত ধুনীয়া লাগিলে মই ফাৰ্ষ্ট বাৰৰ কাৰণে আপোনালোকৰ লগত কাম কৰিলোঁ তো লৰালৰিকৈ আহি হ'লেও যিখিনি কাম কৰিলোঁ কিন্তু মোৰ বহুত ভাল লাগিলে আৰু আগন্তুক আপোনালোকৰ লগত যদি বিচাৰে কাম কৰি যাওঁ আশা কৰোঁ সকলোৱে মিলিজুলি আৰু ভাল এখন ডকুমেণ্টেৰী বনাম বহুত ভাল লাগিল আৰু ইণ্টাৰেষ্টিং হয় ফাৰ্ষ্ট টাইম চালোঁ চ' ইট ৱাজ ভেৰি গুড এণ্ড আই উইচ বেষ্ট অফ লাক টু দ্য এণ্টায়াৰ টিম বহুত ভাল লাগিছে বহুত ভাল লাগিছে জুনবিল মেলাৰ ডকুমেণ্টেৰীখন যিমান ধুনীয়াকৈ উপস্থাপন কৰিছে সেইটোতকৈও ডাঙৰ কথা হ'ল চন্দনাৰ যিটো স্মৃতি পিতৃ মাতৃৰ লগত সৰুৰ পৰা জুনবিল চাবলৈ যোৱা আৰু সেই জুনবিলৰ প্ৰতি বছৰে জুনবিল চোৱাৰ যিটো হেঁপাহ আগ্ৰহ তাৰ সেই স্মৃতিটোত কম দিনৰ ভিতৰত পিতৃ মাতৃ দুয়োজনকে হেৰুৱাই তাই খুব মনত এটা আঘাত লৈ আছিল আৰু সেইকাৰণে এই জুনবিলখনৰ মাজত তেওঁৰ পিতৃ মাতৃলৈ তেওঁ শ্ৰদ্ধাঞ্জলি নিবেদন কৰি তেওঁ কামটো কৰিছে যিটো কাম কৰিছে অতি পবিত্ৰ কাম কৰিছে আৰু অতি আন্তৰিকতাৰে কৰিছে সেইকাৰণে আমি চন্দনা কোচক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা গ'ল মই ভাইৰ লগত যাম মেৰা প্যাৰা
Herobahi. I'm look up favorite singer. Misty Hotel Nasisu. Botan Bhai. Ah. Goyasu Yarbrah.